দেউতা ঔষধ খোৱা জানি আজি বৰ বিষাইছে আজি বৰ বিষাইছে এইটো লোৱা আজি বৰ বিষাইছে ঔষধ দিছা হাতৰ বিষটোৱে মোক বৰ যন্ত্ৰণা দিছে মাজনী মই আৰু সহ্য কৰিব নোৱাৰা হৈছোঁ দেউতা চিন্তা নকৰিবা দিয়া ভাল পাবা দিয়া কেতিয়া মাজনী আজি এসপ্তাহ আগতে তোৰ লগত আমাৰ ওচৰত থকা হস্পিটেলখনলৈ গৈ ডক্টৰক লগ ধৰিলোঁ তেখেতে লিখি দিয়া আটাইখিনি ঔষধ খালোঁ ক'তনো ভাল পালোঁ কিছুমান বেমাৰ লাহে লাহে ভাল হয় আৰু দুদিনমানৰহে ঔষধ আছে এইখিনিতো শেষ হ'বলৈ দিয়া ইমান অধৈৰ্য নহ'বাচোন বেমাৰটো আৰম্ভ হোৱাৰ দিনৰে পৰা অসহ্য বিষত ছটফটাই আছোঁ লাহে লাহে খোজ কাঢ়িব নোৱাৰাও হ'লোঁ মোৰ লগত থাকি থাকি তোৰো পঢ়া শুনা নোহোৱা হ'লোঁ মাজনী মোৰ এনেকুৱা লাগিছে যে মই আৰু কেতিয়াও সুস্থ নহ'ম এয়া তুমি ভবা কথাহে মোৰ বিশ্বাস ভগৱানে সকলো ঠিক কৰি দিব আজিকালি বহুতো ডাঙৰ ডাঙৰ বেমাৰ পলমকৈ হ'লেও ঠিক হৈ যায় আমি হয়তো তোমাৰ চিকিৎসাৰ সঠিক পথটো বিচাৰি পোৱা নাই হেল্ল' অঁ খুৰা নেকি অঁ হয় আপোনাক নিচাই ক'লে নেকি হয় আঁঠুৰ বিষ ডাক্তৰক দেখাইছোঁ ঔষধো খাইছে কিন্তু আঁঠুৰ বিষটো ভাল পোৱা নাই অঁ হয় নেকি অঁ ঠিক আছে মই দেউতাক কৈ আছোঁ দেউতাই মান্তি হ'লে আমি কাইলৈকে যাম ঠিক আছে ধন্যবাদ খুৰা দেউতা দেউতা ইমান সময় কাৰ লগত কথা পাতিছিলি মাজনী মোৰ বান্ধৱী যে নিচা তাই দেউতাকে ফোন কৰিছিল তাইৰ মুখত তোমাৰ বেমাৰৰ কথা শুনি খবৰটো ল'লে অঁ হয় নেকি তেওঁক বহুদিন দেখাই নাই বৰ ভাল মানুহ ব্যস্ত মানুহ যে অঁ আৰু তেখেতে কি ক'লে জানা দেউতা যিমান সোনকালে পাৰি নলবাৰী সাৰথী হস্পিটেললৈ গৈ হাড়ৰ ডাক্তৰ নীতিশ জাজৰীয়া ছাৰক দেখুৱাবলৈ কৈছে বিষৰ যন্ত্ৰণা খাই থকাতকৈ এনেকুৱা কিবা এটা কৰাই ভাল মাজনী কিন্তু মই ঘৰতে খোজ কাঢ়িব নোৱাৰোঁ এনেকুৱা অৱস্থাত হস্পিটেললৈ কেনেকৈ যাম সেইবোৰ তুমি একো চিন্তা কৰিব নালাগে দেউতা মোক খুৰাই কৈছে এই অসুবিধাৰ কথা যদি আমি হস্পিটেলত ফোন কৰি কওঁ তেওঁলোকৰ এম্বুলেঞ্চে আহি আমাক হস্পিটেললৈ লৈ যাব ইমান দিনে তই যিখিনি কৰি আহিছ আমাৰ ভালৰ বাবেইতো কৰি আহিছ মাৰৰ মৃত্যুৰ পিছৰে পৰা তই যিমানখিনি কাম কৰিলি বহুত ভাগ্যৱান মানুহেই তোৰ নিচিনা ছোৱালী পায়ো মাজনী মোৰ মৰমৰ মাজনীয়ে কৰিব বিচৰা কামটো মোৰ না বুলি ক'বৰ সাহস নাইও মাজনী থেংক ইউ মোৰ মৰমৰ দেউতা এতিয়া তুমি শুই থাকা